বিচাৰি পোৱা যাবনে কণমানি অবিনাশ সরকারক? কত উটি গল সাত বছরিয়া অবিনাশ সরকার? পরীক্ষা শেষ হওয়াত মোমো খাবলৈ গৈছিল অবিনাশ, নলাত পৰি এতিয়া পর্যন্ত সন্ধানহীন শিশু অবিনাশ, উন্মুক্ত নলার বাবে জবাবদিহি হবনে সরকার প্রশাসন, কোনে দায়িত্ব লব শিশু অবিনাশর, নিয়তির কি করুণ পরিহাস, বরষুণ আর বানপানীর বাবে হেরাই গল এটি সাত বছরিয়া কণমানি শিশু, পরীক্ষা শেষ হওয়ার ফুর্তিত মোমো খার ইচ্ছা করেছিল শিশু অবিনাশে, কিন্তু সেয়াই যেন কাল হল অবিনাশর বাবে। বৃহস্পতিবারে নিশা 8 বজা মানৰ পৰা গুৱাহাটীত আৰম্ভ হয় মুখলধার বরষুণ। বরষুণের পানীত পুরে বাটপথ, উপচি পড়ে নলা নর্দমা। নিশা 8 বজাত আৰম্ভ হওয়া বরষুণ যাক উড়ে রাতি দিয়ে, ফলত গুৱাহাটীত সৃষ্টি হয় অস্বাভাবিক কৃত্রিম বানপানীর। বাটপথটো বাদেই বহু অঞ্চলত মানুহৰ ঘৰৰ ভিতৰতো একাঠু পানী জমা হয়। বৰষুণ জাকৰ ফলত নলা নৰ্দমাৰে পানীৰ তীব্ৰ সোঁত বাগৰে। পৰীক্ষা দি আহি শিশু অবিনাশে দেউতাকৰ লগত চানমাৰীৰ জ্যোতিনগৰত থকা দেউতাকৰ দোকানলৈ যায়। তাতে মোমো খাই দেউতাকৰ লগত উভতি আহে অবিনাশ। তেতিয়ালৈ বৰষুণ ডাঙৰ হৈছিল আৰু উভতা পথতে ঘটে অঘটন। দেউতাকৰ লগত স্কুটিৰে উভতি আহোঁতে পিছল খাই পিতৃ পুত্ৰ দুয়ো বাগৰি পৰে। দেউতাকৰ পিছফালে বহি থকা অবিনাশ চিটিকি গৈ এটা উন্মুক্ত নলাত পৰেগৈ। মুহূৰ্ততে উটি যায় শিশু অবিনাশ। চৌদিশে বৰষুণৰ শব্দ, বাগৰি অহা পানীৰ সোঁত আৰু ভয়াৰ তজনতা। নলাত বাগৰি পৰাৰ পাছত এবাৰ নে দুবাৰ শিশুটোৱে হাতখন দাঙিছিল যদিও সেয়াই আছিল অবিনাশৰ শেষ প্ৰচেষ্টা। লগালগ পিতৃয়ে নলাত নামি পুত্ৰক উদ্ধাৰৰ আপ্ৰাণ চেষ্টা কৰিলেও কোনো সফলতা নাপায়। ওচৰতে থকা আৰক্ষীৰ বাহন ক্ষণিক মুহূৰ্তৰ ভিতৰতে উপস্থিত হোৱা মানুহ কেৱল সাক্ষী হৈ ৰয় এই কৰুণ ঘটনাৰ। কিছু সময় পাছত উপস্থিত হোৱা SDRF বাহিনীৰ লোকেও সাহস নকৰে নলাত নামি শিশুটোক উদ্ধাৰ কৰিবলৈ। ইপিনে আৰক্ষী আহি উপস্থিত হয় প্ৰায় 10 বজাতহে। ৰাতি প্ৰায় 3 মান বজাত উদ্ধাৰ অভিযান সামৰে আৰক্ষীয়ে। কিন্তু শুকুৰবাৰে দিনটো নলাত নামি অসহায়ভাৱে পুত্ৰক সন্ধান কৰি থাকে দুৰ্ভগীয়া পিতৃয়ে। স্বাভাৱিকতে কেৱল পিতৃ মাতৃ নহয় সমগ্ৰ অসমৰ মানুহৰে হৃদয় বিগলিত হয় এই কৰুণ ঘটনা প্ৰত্যক্ষ কৰি। সকলোৰে হয়তো ধাৰণা যে 7 বছৰীয়া শিশু অবিনাশ সরকাৰ আৰু জীয়াই থকা নাই, কিন্তু তথাপি শেষবাৰলৈ পুত্ৰক দেখা পোৱাহেঁতেন, শেষবাৰলৈ শিশুটিৰ মুখখন দেখা পোৱাহেঁতেন, মাতৃৰ মমতা আৰু পিতৃৰ আবদাৰত লালিত পালিত শিশুটিৰ এনে দুৰ্ভোগ কাৰনো সহ্য হ'ব? সন্ধানহীন হৈ থকা শিশুটিৰ মাক দেউতাকক কি বুলিনো সান্ত্বনা দিব কোনোৱে? সকলো বিবুধিত, সকলো শোকত ম্ৰিয়মান। পিতৃয়ে এতিয়াও আশা কৰিছে হয়তো অবিনাশক বিচাৰি পোৱা যাব। পৰিতাপৰ কথা এয়াই যে এতিয়াও সন্ধানহীন হৈয়ে আছে শিশু অবিনাশ। আৰক্ষীয়ে এতিয়া পৰ্যন্তও সন্ধান উলিয়াব পৰা নাই শিশুটিৰ। এহাতে কৃত্ৰিম বানৰ ভয়াৱহ সমস্যা, আনফালে উন্মুক্ত নলা, চৰকাৰ প্ৰশাসনৰ চূড়ান্ত দায়িত্ব জ্ঞানহীন কৰ্মকাণ্ড। উল্লেখ্য যে উন্মুক্ত নলাত পৰি সন্ধানহীন অথবা মৃত্যু হোৱা ঘটনা এয়াই প্ৰথম নহয়। আমাৰ অসমৰ বাতৰি অনুসৰি ইয়াৰ আগেয়েও 2টা দুৰ্ঘটনা ঘটিছে। প্ৰশ্ন উঠিছে অপৰিকল্পিত নিৰ্মাণ কাৰ্য আৰু চৰকাৰ প্ৰশাসনৰ অমনোযোগিতাৰ বাবে আৰু কিমান মানুহে হেৰুৱাব লাগিব প্ৰাণ? শিশু অবিনাশৰ ঘটনাটোক কেৱল দুৰ্ঘটনাৰ নাম দিয়ে সাৰি যাব নেকি চৰকাৰৰ বিয়াগোম বিভাগ আৰু প্ৰশাসন? শিশু অবিনাশৰ বাবে জবাবদিহি হ'ব কোন? কোনে মূৰ পাতি ল'ব দায়িত্ব? ভৱিষ্যতে আন কোনো অবিনাশৰ লগতে যাতে এনেকুৱা ঘটনা নঘটে তাৰ বাবে কি বিশেষ ব্যৱস্থা ল'ব চৰকাৰ প্ৰশাসনে? নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।